নমস্কাৰ আজি মই আপোনালোকৰ মাজত এটা ভিডিঅ' লৈ আহিছোঁ আৰু এই ভিডিঅ'টো সম্পূৰ্ণৰূপে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ লগতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া লগতে অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ ডাঙৰ ডাঙৰ বিষয়ববীয়াৰ লগতে আমাৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচক ৰিকুৱেষ্ট কৰি এটা ভিডিঅ' আগবঢ়াইছোঁ চ' যিমান পাৰে ভিডিঅ'টো আপোনালোকে শ্বেয়াৰ কৰিব লগতে আমাৰ GNM কেণ্ডিডেট এই বছৰৰ আমাৰ আণ্ডাৰ গভমেণ্টৰ এণ্ট্ৰেঞ্চত পাছ কৰাৰ পিছত কাউন্সিলিঙত প্ৰেজেণ্ট হোৱাৰ পিছত এতিয়ালৈকে প্ৰায় ছমাহ হ'ব হৈছে ইহঁতৰ ফাইনেল মেৰিট লিষ্ট অহা নাই এডমিশ্যনৰ ৰিগাৰ্ডিং একো নটিচ অহা নাই যাৰ কাৰণে কেণ্ডিডেটখিনি ইমানে ফ্ৰাষ্ট্ৰেটেড হৈছে লগতে কিছুমানৰ মানে ৱেইট কৰি কৰি মানে ডিগ্ৰীটো এডমিশ্যন লোৱা নাই যিখিনি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মানে এইটোত GNMত GNM পঢ়িব বুলি মানে নাৰ্ছিং কোৰ্চত পঢ়িব বুলি এডমিশ্যনে লোৱা নাই কিমান ফ্ৰাষ্ট্ৰেটেড হৈ আছে তাৰে বহুতে ফেচবুকত আই মানে কিছুমানে পেপাৰতো এইটো প্ৰকাশ পাইছে আৰু এগৰাকী ভণ্টিয়ে লিখিছে ৰাজশ্ৰী ৰাজশ্ৰী বুলি ফেচবুকত আছে তেওঁ মোৰ এজনী নিয়মীয়া মানে ভিউৱাৰ্ছ লগতে ছাবস্ক্ৰাইবাৰ মোৰ চেনেলৰ চ' সেই ভণ্টিয়ে লিখিছে মানে মনৰ দুখখিনি ইমান ধুনীয়াকৈ প্ৰকাশ কৰিছে যাৰ কাৰণে মই তাইৰ লিখনিটোৱে মই শ্বেয়াৰ কৰিব লৈছোঁ ভিডিঅ'ৰ থ্ৰুদিয়ে যাতে আমাৰ অসম চৰকাৰৰ স্বাস্থ্য বিভাগৰ বিষয়ববীয়াসকল লগতে আমাৰ কেশৱ মহন্ত ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া লগতে DSSৰ চকুত পৰে মই পঢ়ি দিছোঁ তাই ইমান ধুনীয়াকৈ লিখিছে যে শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছায়েন্সৰ অধীনৰ 2022 চনৰ 16 অক্টোবৰ তাৰিখে আমাৰ GNM কোৰ্চৰ কাৰণে ফাৰ্ষ্ট এণ্ট্ৰেঞ্চ পৰীক্ষা অনুষ্ঠিত হৈছিল আৰু পৰীক্ষা এমাহ নহওঁতেও ৰিজাল্ট মানে দিয়া হৈ গৈছিল আৰু কাউন্সেলিং নটিচ আহিব কৈ এমাহ দুমাহকৈ পাই 5 মাহৰ অন্তত 9 মাৰ্চৰ দিনা কাউন্সেলিং হৈ গৈছিল আৰু মানে কাউন্সেলিং হৈ গ'ল চ' কাউন্সেলিং হোৱাৰ পিছত এসপ্তাহ দুসপ্তাহৰ ভিতৰত ফাইনেল মেৰিট লিষ্ট ওলাব বুলি মানে কেণ্ডিডেটখিনি ৰৈ আছিলে আৰু এতিয়া এক মানে এসপ্তাহ দুসপ্তাহ নহয় এক দীঘলীয়া সময় পাৰ হৈ গৈছে অলৰেডি এতিয়া প্ৰায় 10 মাহ পাৰ হৈছে বুলিয়ে কৈছে তাই আৰু এতিয়ালৈকে ফাইনেল যিটো মেৰিট লিষ্ট কাউন্সেলিঙৰ পিছত সেইটো এতিয়ালৈকে আমাৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচে প্ৰকাশ কৰা নাই আৰু তাৰ ক্ষেত্ৰত কেণ্ডিডেটখিনিয়ে ইমান এটা ডাঙৰ প্ৰব্লেম ফেচ কৰি আছে যাৰ কাৰণে বহুত কেণ্ডিডেট মানে ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে বুলি মই অলৰেডি জনাইছোঁৱে চ' ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচক তাই টেগ কৰি কৈছে যে মানে যিখিনি আমাৰ GNMৰ পিছৰ যি কিছুমান কোৰ্চ যেনে ধৰক টি ট্ৰাইবছ কমিউনিটিৰ এক্সাম হোৱাৰ পিছত ফাইনেল মেৰিট লিষ্ট হোৱাৰ পিছত এটা ফাইনেল নটিচটো ওলাই গৈছে সিহঁতে কলিং লেটাৰ ল'বলৈ এডমিশ্যন ৰিলেটেড তাৰপিছত আমাৰ BSc নাৰ্ছিঙৰ CEEৰ এক্সাম হৈ ৰিজাল্ট ওলাই গৈছে আৰু পেৰামেডিকেল কিছুমান কোৰ্চৰো হৈ গৈছে বাট GNMৰ কি হৈছে ইয়াৰ পিছত তাই লিখিছে যে ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচক টেগ কৰি যে আপোনালোকে আমাক পাহৰিলে নে অৱহেলা কৰিলে চ' আমি নিৰাশ হৈ গৈছোঁ আৰু কিমান ওচৰ চুবুৰীয়াৰ আগত আহিব বুলি কৈ ভাগৰি পৰিছোঁ চ' এইখিনি তাই কৈছে আৰু মোৰ চেনেলত প্ৰায় 14,000 ছাবস্ক্ৰাইবাৰ আছে তাৰে প্ৰায় 10,000+ ছাবস্ক্ৰাইবাৰ অনলি GNM ৰিলেটেড কোৰ্চৰ কেণ্ডিডেট আৰু তাৰে প্ৰায় 5,000+ কেণ্ডিডেট এইবাৰ আমাৰ আণ্ডাৰ গভমেণ্টৰ GNMত এপ্লাই কৰা কেণ্ডিডেট আছে আৰু সকলোখিনিৰ হৈ মই এই ভিডিঅ'টো আগবঢ়াইছোঁ যাতে সিহঁতে অতি সোনকালে মানে সিহঁতে যিটো বিচাৰি আছে সিহঁতৰ এডমিশ্যন ৰিলেটেড যাতে এটা নতুন নটিচ প্ৰকাশ পায় লগতে আমাৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ তৰফৰ পৰা যাতে অতি সোনকালে এটা নটিচ আগবঢ়ায় এডমিশ্যন ৰিগাৰ্ডিং নহয় বা সিহঁতৰ ফাইনেল মেৰিট লিষ্ট প্ৰকাশ কৰা ৰিলেটেড এটা নটিচ কাৰণ সিহঁতে বহুতখিনি ফ্ৰাষ্ট্ৰেটেড হৈ গৈছে আৰু কিছুমানেতো মানে কোৰ্চ এডমিশ্যন নোহোৱাকৈ তেনেকৈয়ে আছে GNM পঢ়িব বুলি চ' সকলোখিনি কেণ্ডিডেটৰ হৈ মই অসম চৰকাৰৰ স্বাস্থ্য বিভাগত আকৌ ৰিকুৱেষ্ট কৰিছোঁ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচক আকৌ ৰিকুৱেষ্ট কৰিছোঁ প্লিজ আপোনালোকে অতি সোনকালে কিবা এটা পজিটিভ
বা ভাল খবৰ অতি সোনকালে প্ৰকাশ কৰিব বুলি আশা ৰাখিছোঁ। আৰু তাৰে কৈ মই আকৌ কৈছোঁ যে অতি সোনকালে যাতে এটা ভাল খবৰ আপোনালোকে প্ৰকাশ কৰে। আৰু সকলোখিনি কেণ্ডিডেটক মই ৰিকুৱেষ্ট কৰিছোঁ, তোমালোকে যিমান পাৰা ভিডিঅ'টো শ্বেয়াৰ কৰা যাতে আমাৰ ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচৰ চকুত পৰে, আমাৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়াৰ চকুত পৰে। চ' এইটোৱে আছিলে আজিৰ এটা ভিডিঅ'। চ' যিমান পাৰা শ্বেয়াৰ কৰা।